स्था को रिबुद्धि ज्ञान भक्ति कर्म दुई को खाधिवेक अवश्य पाइबे जगत व्यापक अंतर्यामी नारायण स्वधर्म तथा की ईश्वर को भोजी के विव तार सरन आत्मधर मोए खांगे खुद्ध भावे तथा पिताहर दुख मात्र हर अंते ही नर कर्म कांगे नो अरय अल्प मात्र करे जुदी कर्म अंगहीन नामे दूर होय तथापि पावय सिद्धि हिंसा धर्म देखि युद्ध सुखी स्वधर्म ही भय भिक्षा मागी खाइबे आलुस करा ताहा तो दोष धर्म तो यदि दो थाके दोष न मानी बाबर जेने गुरु सना गोमांस थाके तथापि पवित्र दृह कर्मर संगत दोष गुण जत
সঙ্গে যাত ভাগে তার দুঃখ এরি গুণ লইবা মাত্র কর্ম নকরি ত্যাগে সঙ্গে যাত হয় তথাপি তুনরে অগ্নি সেৱানেৰে ধুমৰু দুখ নিবাৰিতে অন্নক ৰান্ধিতে জয়গাৰ্থে কৰয় হুম ইয়েতেকে সময়ে অগ্নিৰ সংগত বৰ দুখ দে ধুম হে নজানি স্বধৰ্ম ভিতৰ কর্ম করিও কাগ সঙ্গ পরিহরি অহংকারি হল করিও ত্যাগ কর্ম বন্ধনাশে সত শুদ্ধি হুয়ে নিষ্কাম সিদ্ধি কপাওয়ে সংসার এরাই মোর পদ পাই পাশে রহে ব্রহ্ম ভাবে স্বধর্ম রমত কহিলু সমস্ত জানিও কধনুধর মিশ্রে কহে নর কৃষ্ণ সেৱা কর হৰিব লানি বর্ণাশ্রম ধর্ম হিন্দু ধর্মর এক পরাকাষ্ঠা।
ফাউণ্ডেশ্যন। আত্মাৰ উত্তৰণৰ লগত এই সূত্ৰৰ সম্পৰ্ক আছে, কিন্তু লাহে লাহে এই বৰ্ণাশ্ৰম ধৰ্ম মিশ্ৰণ হৈ আহিছে। ভগৱানে কৈছে যে নিজ নিজ স্বাভাৱিক কৰ্মত তৎপৰতাৰে লাগি থকা মানুহে পৰম সিদ্ধি লাভ কৰে। সেইবাবেই ভগৱানে কৈছে, ইয়তঃ প্ৰবৃত্তি ভূৰ্তানাং য়েন সৰ্বমিদং তাতম স্বকৰ্মণা তমভাষ্য সিদ্ধং বিন্দতি মানৱঃ। অৰ্থাৎ যাৰ পৰা যি প্ৰবৃত্তিসমূহ সৃষ্টি হয় সেইমতেই কৰ্ম কৰি গ'লে মানুহে সিদ্ধি পায়। বিশ্ব ব্ৰহ্মাণ্ডৰ সকলো প্ৰথা নিয়ম নীতি ভগৱানৰ বাবেই চলি আহিছে। এই ব্ৰহ্মাণ্ডত কোনো সত্তা অপ্ৰয়োজনীয় নহয়। বৰ্ণ ধৰ্ম বা স্বভাৱ নিয়ত কৰ্ম কৰিলেই মানুহে সিদ্ধি লাভ কৰিব পাৰিব। এইটোৱেই যদি ভগৱানৰ আঁচনি, তেন্তে এজন বুদ্ধিমত্তা মানুহে নিজৰ স্বভাৱ নিয়ত কৰ্মত ভগৱানৰ পূজা হিচাপে কৰি যাব। একেই কৰ্মৰ দ্বাৰা তিনিটা উদ্দেশ্য পূৰ্ণ কৰিব পৰা যায়। সেই কৰ্মৰ দ্বাৰাই মানুহে নিজৰ শৰীৰৰ পুষ্টি বৰ্ধন কৰিব পাৰে, জীৱন যাপনৰ বাবে প্ৰয়োজনীয় ধন উপাৰ্জন কৰিব পাৰে, আৰু সেই কৰ্মৰ দ্বাৰাই ভগৱানৰ পূজা কৰিব পাৰে। গতিকে এই তিনিওটা উদ্দেশ্যৰ মাজত ভগৱানৰ পূজা কৰাৰ উদ্দেশ্যটোৱেই পৰম সিদ্ধিৰ ফাললৈ আগবঢ়াই নিয়ে। নিজৰ কৰ্তব্য পালনক ভগৱানৰ পূজা হিচাপে অৰ্পণ কৰিব পাৰি, আৰু এইদৰেই মন বিশুদ্ধ হৈ ভগৱানৰ সাধনাত সিদ্ধি লাভ কৰিব পাৰি। কুশলতাৰে অনুষ্ঠিত আনৰ ধৰ্মতকৈ গুণ ৰহিত হ'লেও নিজৰ ধৰ্ম শ্ৰেষ্ঠ। দোষযুক্ত হ'লেও স্বভাৱজাত কৰ্ম ত্যাগ কৰিব নালাগে। আনৰ ধৰ্ম দেখাত বেছি জাকজমকীয়া হ'লেও, বেছি ৰীতি নীতিৰে শুদ্ধ দেখিলেও আৰু নিজৰ ধৰ্মত ভুল দেখিলেও মানুহে নিজৰ ধৰ্মত আগবঢ়াই শ্ৰেয়, এয়া ভগৱানৰ বাণী। আৰু সেই নিজৰ ধৰ্মৰ মাজেৰেই আসক্তিশূন্য হিচাপে কাম কৰি গ'লে মানুহে সিদ্ধি লাভ কৰিব পাৰে। কাৰণ জুইত ধোঁৱা থকাৰ দৰে কৰ্মত কিবা নহয় কিবা দোষ থাকিবই। সেইবাবে স্বধৰ্মৰ কৰ্তব্য কৰি থকা মানুহৰ কেতিয়াও পাপ নহয়। কৃষকে স্বধৰ্মজাত কৃষিকৰ্ম দোষযুত বা কোনো গুণ নথকা বুলি এৰি দি ব্ৰাহ্মণৰ দৰে বেদ পাঠ কৰিবলৈ যোৱাটো মাথো বিড়ম্বনাহে হ'ব। স্বধৰ্ম হ'ল স্বভাৱজাত ধৰ্ম, আৰু যি ধৰ্ম নিজৰ স্বধৰ্ম নহয় সেয়াই পৰধৰ্ম। জীৱাত্মাই শৰীৰ থকা মানে তিনি গুণৰ বাবেই কৰ্ম কৰিব লাগিব, আৰু যিকোনো কৰ্মতে দোষ থাকিব। সেইবাবে নিজৰ কৰ্মত থকাটোৱেই শ্ৰেয়, আনৰ কৰ্মত দোষ নাই বুলি ভাবি আনৰ কৰ্ম ল'বলৈ যোৱাটো ভুল হ'ব। অৰ্জুনৰ ক্ষেত্ৰত এক পলায়নবাদী কৰ্মতকৈ যুদ্ধত মৃত্যুবৰণ কৰাটো শ্ৰেষ্ঠ। মানুহে স্বধৰ্মত থাকিলে পৰধৰ্মৰ নীতি কৌশল শিকিবলৈ আকৌ কষ্ট কৰিব নালাগে, সেইবাবে তেওঁ অতি দক্ষতাৰে কৰ্ম পালন কৰিব পাৰে। তাৰোপৰি বিশেষ কষ্ট নকৰাকৈ তেওঁৰ স্বধৰ্মজাত কৰ্ম কৰাৰ বাবে যি শাৰীৰিক আৰু মানসিক শক্তিৰ ৰাহি হয় তাক ভগৱানৰ অৰ্চনাত খটুৱাব পাৰে। অতি কম কষ্টৰে ভগৱানৰ প্ৰতি মনোনিৱেশ কৰিব পাৰে। স্বধৰ্মজাত কৰ্মৰ দ্বাৰা মানুহে একাগ্ৰতাৰে মনোনিৱেশ কৰিব পাৰে, যাৰ বাবে যোগীৰ অৱস্থাত উপনীত হ'বলৈ অনুকূল হয়।